ছোৱালীজনীৰ কাৰণে চকলেট এটা আনিছিলোঁ কিনি। চকলেটৰ পৰা মানে তাই দুবাৰ খাইছে, খোৱাৰ পিছত চাইছোঁ পোক ওলাইছে। পোক ওলাওঁতে খাওঁতে মই বাধা দিছোঁ। তাৰপিছত মই ভিডিঅ' চিডিঅ' কৰি মেলি আপোনাৰ থানা কমিটিটো জনালোঁ, তাৰপিছত জনাইছোঁ। আৰু ইমান মানে দামী কোম্পানীৰ চকলেটত যদি এইকেইটা ওলায় এইটো বহুত আচৰিত ধৰণৰ কথা। আৰু আপোনালোকেও যদি সজাগ হওঁ, আৰু চিল্ক নাছিলে, কেডবেৰী চিল্ক পেকেটৰ এক্সপায়াৰী কিবা চাইছিলে নাই? ভালকৈ এক্সপায়াৰী ডেট হোৱা নাছিলে, পেকেটৰ এক্সপায়াৰী হোৱা নাছিলে। Do not forget to like, share and subscribe to the Assam Tribune.